খোলা আছে গাহৰি আজি দুটো আমি তো আলহি মাতিলো হয় আমাৰ ডাইনিং সাইডে একো নাই এই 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 বু স্টান্ট নহয় যাব এ আহি গলে আলহি হাই ওয়েলকাম টু নাজাম দে তোমাক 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 রিল বনাবৰিছে Hello everyone, welcome back to our channel Sumi and Suvi. So today we have our guest, a very special guest. Yes. So our Gogo menu is what? Today Gogo Hitler menu is gahori. Yes. I guest of putha holo zar. Yes. So tyon kolle bolle gahori khaye bhal paam. Bohot beshi ekun no koye. Items ko bolle lagye. Bohot beshi ekun no bonam, halke bonam, ekdom simple ke bonam. And আজি একদম স্পেশাল রেসিপি বনিবো তোমার একদম তুমি একদম এই রেসিপিটো খাবলে বহুত বেশি ভাল পাও মই ভাল পাও নি তুমিও ভাল পাও এটা হচ্ছে পর্ক বয়েল উইথ ব্যাম্বু শুট মাস্টার মুস্তাইল মল প্রেসার কুকারতে বনাও বস্তুটো বহুত বেশি একদম হেৰি এড নকৰো আজি ভাবিছো ডিম বেঙেনা এনেকে ফ্রাই কে এটা বনাই দিম এটো একদম বেঙেনাটো ভাজি বলে ডিমটো ভাঙি দিলে বহুত ধুনিয়া লাগে খাই বলে হেতু এটা বনাম এটো মানে হুকান হবো আৰু বেসিক্যালি তাছে এফালে বয়েল গাহৰি অলপে ড্রাই বেম্বু শুট লৈ লৈছো বয়েল গাহৰি বনাম লৈছো লাই অলপ ওপৰ ঢালি দিম আৰু আৰু আপোনালোকে জানে আমি আদাটো ইউজ নকৰো আদা নালাগে একদম কম বস্তু লাগে এটা বনাবলে আৰু নিমখটো হলে হল তাৰ এফালে এটা থুথুভিয়াকে সুমিয়ে কিবা এটা ভাজি বনাম বুলি কৈছে সবজি নে ভাজি নাজানো আৰু কিন্তু এটো এটা বনাব এটা কাটি মেলি থৈ দিছে এইবিলাক এখিনি একদম ফাইন পেস্ট কৰিছো আৰু এটা কি গাহৰি দিবা নেকি গাহৰিটো দি দিম হেজি বলে সবসে বেছি হেতুৱে টাইম লাগে তাৰছ লগে লগে আৰু তোমাৰ ভাজিটো বনাই থৈবা হংকে লাগে লাগে হৈ যাব তেতিয়া আৰু কথা পাতিও পাৰিম তেতিয়া লেকচাৰ দিও পাৰিম দিয়া গাহৰিটো ঢালি দিয়া আৰু গাহৰিটো গুছি গল আৰু আমাক লাষ্ট টাইম হুদিছিলে জানা আপেকনিৰ ভিডিঅটো চাই যে দাদা বা আপোনালোকে গাহৰিক তেল নিদিয়ে নেকি মই কৈছো যে গাহৰি নিজৰ তেল আছে গাহৰিত হালধি দি একদম বেয়া কৰি দিয়ে একদম গোটেই মাংসটো বেয়া হৈ যায় আৰু ইয়াত এইটো বিলাহী আৰু নহৰু পেষ্ট কৰিছ তুমি সেইটো ইয়াত দি দিম এতিয়া উতলিব তেতিয়াও দিব পাৰে একো প্ৰবলেম নহয় কিন্তু আমি এইটো দিছো এটাই সেইটো মেইন কাৰণ হৈছে সোনকালে হবলৈ গগৈ মাষ্টৰ একদম শ্বৰ্টকাট কৰাৰ উস্তাদ যাব দেই বাপ্পা তোক মই মোৰ ওচৰত ইমান পইচা নাই দেই বঙাইগাঁও মেডিকেলত পৰি থাকিবি আৰু বাপৰে বাপ আজি মোৰ মটৰ কিনাইছে বুজিছেনে 60 টকা দি মটৰ কিনিবলগীয়া আছে মই তোমাৰ চব্জি খাতিৰ আজি পৰা লাহৰ হ'ব মটৰ বাপৰে বাপ কি কৈছে না মটৰ কিনাৰ মই খানাৱালাৰ পৰা কিনি আনি কৈ মটৰ থাকে নহয় মোৰ চব্জিটো একদম সিজে মানে এফালে গাহৰিটোত মই দি দিম বেম্বু শুট
শুকান দি পেলাই ঢাকোনখন মাৰি দিম আৰু অকণমান মিক্সিং মিক্সিং কৰি দিছোঁ তাৰপাছত ঢাকোনখন মাৰি দিম আৰু তাৰপাছত সিজিব দিম ভালকৈ এয়া আহি গ'ল আমাৰ আলহী হাই বহু দিনৰ পৰা একদম ফাইনেলি লগ পালোঁ ভাল লাগিছে দেই এতিয়া মই সৰু দুটা গিফ্ট আনিছোঁ এইটো ৰাম চপা আনিছোঁ কেনা লুবিয়া ৰাম চপা আনিছোঁ এইটো মাৰ্চি মাৰ্চি মানে থেংক ইউ কয় ফ্ৰান্সত ৱেলকাম টু কি কয় ৱেলকাম টু নাজানো দে ফ্ৰান্সত নাজানো জাৰ্মানী আৰু এইটো জাৰ্মানী থেংক ইউ সো মাচ তুমি এটা নালাগে যাব আগম আছে নাই এটাটো আহিয়ে গ'ল ন এটা নগ'লে হ'ব ন নাই থ্যাংক ইউ সো মাচ ওয়ান্স এগেইন ট্রাই করি সাম চকলেট তো মো চকলেট খাও দে বহুত খাইছি কি কোয়া এ ব্ল্যাক চকলেট বহুত খাইছি তোমাক দে খাও হাউ ইজ ইট ভালে মোর টেস্টি খাবা নে অমন মো তো মিঠা না খাও তুমি জানাই একদম ফিল আহি প্যারিস ফিল তো আমি তোমালোক তোমার ভিডিওই চাই থাকো তার তো মানে ভাল লাগে ফিল্টার আগত ফ্রান্স একদম মানে ভালমন ফিল হবরিয়া সোলি মই লাগি তোমা হুনিও তো কামুন দি দিছো ইউরোপতে ধরা ওয়েদার হিসাবে মানে বহুত ভাল এক্সট্রিম গরম যেনেকে ইয়াত পড়ে না নপরে আর ফার্স্ট এন্ড ফরমোস্ট মই সদায় কয় এটা কথা সাফা বহুত সাফা তো ইমানে সাফা ইমানে সাফা এতিয়া মানে মোৰ ইয়ালে আহিলে প্ৰতিটো বস্তুৱে কম্পেয়াৰ কৰিলে এনেকুৱা লাগে মানে আমাৰ অসমখনতো ধুনীয়াই হয় ন ইমান পৰিষ্কাৰ কৰি ৰাখিলে আৰু ইয়াতকৈ ভালহে হ'ব তাতকৈ কিন্তু এটা কথা মই মানে তাত মানে এটা ক'বলগীয়া যে চিষ্টেমটো প্ৰচেছটো তোমালোকৰ যোনটো মানে গভৰ্ণমেণ্টে ফ'ল' কৰে ন এবাৰ ডিম্পুদা যাওঁতেও তোমাৰ দেখালে যোনখিনি বস্তু দেখালে মানে গাড়ীখিনি ক'ত পাৰ্ক হ'ব ক'ত ৰখিব এভ্ৰিথিং ইজ চ' মানে ডাষ্টবিনৰ পৰা আদি কৰি যিমানখিনি আমি চালোঁ মানে প্ৰচেছটো মানে বহুত ৰিফাইণ্ড প্ৰচেছ মানে মই যোনটো মই মোৰ এইটো মানে ফিল হ'ল মানে ভিডিঅ'টো চাই পেলাই ইয়াতে যে নলাতে বটল পৰা গামলাৰ পৰা চব পেলাই পায় সেইবিলাক পেলালে তাত পুলিচে উঠাই লৈ যাব জেল দি দিব আমাৰ ইয়াতে হ'ব লাগে এয়া আমাৰ গাহৰি ৰেডি হৈ গ'ল এইফালে চব্জি ৰেডি হৈ গ'ল আৰু এইফালে বেঙেনা আৰু ডিম ৰেডি হৈ আছে মই এইটো কথা চক্ৰত পাহৰি গৈছিলো জ্বলিলে হয় চব্জি এটা গম পোৱা নাই তুমি আৰে ইমান দিনত লগ পাইছো ন তাকো ফাৰ্ষ্ট লগ পাইছো সেইকাৰণে আৰু পাহৰি গলো আৰু তুমি আছা যে মই জানো মানে একদম নিশ্চিন্ত মনে মানে মই এৰি দিছো মানে তোমাক তাকে জুগালি লহি একদম ভিডিঅ' লোৱাত বিজি আৰু দেখাই দিওঁ আপোনালোকক আজি কি কি বনালো এইফালে গাহৰি আজি যোনটো আপোনালোকক কৈছিলোঁ লাই গাহৰি এইফালে বেঙেনাত ডিম ভাঙি দিছোঁ এইফালে চাটনি এটা বনাইছে সুমিয়ে আৰু এইফালে মানে কি বনাইছে নাজানো আৰু এইবিলাক ফুলকবি আলু মটৰ এনেকৈ মিক্স কৰি কিবা এটা বনাইছে আৰু একদম কাহৰ থালি ভাত খাম পৰা আৰু এইটো ধনিয়া চাটনি এইটো তোমাৰ মুখৰ আগতে বনাইছে ন এইটো এইটো মুখৰ আগতে বনাইছে যাই দিয়া আহা কইনা লাজ নকৰিবা বহা মই লাজ কৰিছো নে ধুনীয়াকে একদম ৰেডি হৈ গৈছে খাওঁ আৰু এতিয়া লাহেকে একদম লাজ নকৰিবা দেই আৰু ইষ্টা লাজ কৰিলেহে নিজৰ লোকচান খোৱাত মানুহে লাজ কৰিব নালাগে এতিয়া খোৱাত কেতিয়া লাজ হ'ব কৰিবা তেতিয়া খালি পেটে ঘুরে আহিব লাগিব একদম আপোনালোকে মনত রাখিব এতিয়া আমি খাম আৰু তাৰপিছত আৰিষ্টা ৰিভিউ দিব খাই লও এতিয়া এই ফেলা আছে তোবত মানে হালকা সব এই তো কম সুকত লাগে হালি হৈ হৈ হালি লাগি আছে সজন লাগে আমাৰ হৈ গল একদম খোৱা লোৱা কেনে পালা কোৱা পৰ গাহৰি পৰ গাহৰি পৰ গাহৰি মানে লাই গাহৰি মাথাত দৰি গৈছে কি গাউৰি গাউৰি কেনেকুৱা পালা মজা ফাৰ্ষ্ট ক্লাছ একদম মানে গগৈ হোটেলৰ খানা কেনেকুৱা পালা গগৈ পৰ্কৰ নিচিনা পৰ্ক একদম গগৈ পৰ্কত খাইছা নে গগৈ পৰ্ক খাইছো ভাল হয় তে বহুত ভাল কমপ্লিমেন্ট এটা হোটেল মানে হোটেল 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 আজি একদম স্পেশাল কে বুলিকে একো বনোৱা নাই হা বয়লে বনাইছে একো দিয়া নাই দেখিছে অকল হে নরমাল আৰু লাই দিয়ে সিম্পলে ভাল লাগে গাহৰি সিম্পলে ভাল লাগে
খানাৰ মুখখন দিও বা মই পিছফালে খোজকাঢ়ি থকা মই নোৱাৰো ৰীল দিব মই সেইকাৰণে ৰীল দিলেও দেখা নাই লিপচিঙো নকৰো আনকি খোজকাঢ়ো বা চুলি এনেকে ভাল লাগে তথাপি তোমাৰ ৰীলবিলাক মই ৰীল বনাব নোৱাৰো ভিডিঅ'ত বাৰু যিমান মুখখন লেবলেপ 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 চ' আমাৰ একদম কথা পাতি পাতি একদম গধূলি হৈ গ'ল কথা শেষেই হোৱা নাই হোৱা নাই ইনকমপ্লিট আধা বচাই থৈছো আৰু পিছত লগ পালে পাতিব ইমান ভাল লাগিছে দুজনী টপ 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 মোৰতো মুখখন চলি আছে পুৰা পুৰানে বিজৰে হৈ দোষ্ট আজি বহুত ভাল লাগিলে অহাৰ কাৰণে আৰু মানে নালাগিলে ন ফাৰ্ষ্ট লগ পাইছো নালাগিলে একদম মৰম লগা ছোৱালীজনী একে ভণ্টি আৰু মোৰে তো এতিয়া আৰু আলহী বিদায় দিওঁ যাবলৈ দিবলৈতো মন নাই বিদায় বিদায় আলহীক বিদায় দিলোঁ অকণমান আগবঢ়াই থৈ আহিলোঁ লগতে কেইটামান বজাৰো কৰি আনিলোঁ আজি বহুত ভাল লাগিলে আমাৰ বহুদিনৰ পৰা প্লেন হৈ আছিলে একদম তাই জাৰ্মানীত থকাৰ পৰাই প্লেন কৰি আছিলে যে আহিলে লগ ধৰিম বুলি আজি ফাইনেলি আহিলে বহুত ভাল লাগিলে বহুত বেছি ভাল লাগিলে কি বনাই খুৱাব পাৰিলোঁ নোৱাৰিলোঁ নাজানো আৰু আহিছা কিন্তু আমাৰ বহুত বেছি ভাল লাগিলে বহুত দিনৰ পিছত মানে এনেকৈ কাৰোবাৰ লগত বহিলোঁ একেলগে খালোঁ মানে অকলে দুয়োটাই থকা হয় বেছিভাগ চ' আজি ভিডিঅ'টো ইমানখিনি আছিলে এণ্ড আপোনালোকে কেনেকুৱা পালে চাই জনাব বহুত বেছি ইমান হেৰি কৰা নাই আৰু মেইনলি আজি আৰিষ্টা আহিছে বুলি কি আৰিষ্টা স্পেচিয়েলেই মানে আমি কৰিব চালোঁ আৰু তাইক তাতে ইমান দূৰৰ পৰা আহিছে এটা মেমৰি লৈ যাব আমাৰ পৰা তো সিমানেই আছিলে আজি যি ভিডিঅ' আপোনালোকে যদি চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব এইখিনি কৰিব কৰিছেই বাৰু কিনো ক'ম এণ্ড বহুত মৰম দিছে আমাক আমি একদম সদায় আপোনালোকৰ আগত একদম সদায় চিৰ কৃতজ্ঞ মানে এণ্ড চাই যাব আমাৰ ভিডিঅ'টো মৰম দি যাব এইদৰে টিল দেন ফিচা